কলসাকে ভালে আছে আৰু আমাৰ ইমানটা ভাল নহয় যেহেতু আমাৰ হোষ্টেলৰ ওচৰতে পুৰা বানপানী মই একো বনাম বুলি ভাবিছিলোঁ কিন্তু দেখাওঁ বোলো কেনেকুৱা বানপানী একদম বহুত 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 বেছিয়ে মানে হৈছে আমি চাবহে আহিছিলোঁ মুনি মই আৰু পৰিণীতা এয়া চাম নাই ইমান মানে ৰাস্তাৰ লগত আৰু ৰাস্তা ভাগি গৈছে অকণমান আগত মই যে আহিছিলোঁ ৰ'ব মই যাবলৈ দেখাম এই ৰাস্তা ভাগি গৈছে আৰু এইফালে মাছ চাছ মাৰি আছে একদম কালি পৰিহতে ইয়াত একে ফুৰি ৰৈ আছিলে কালি একো নাছিলে আজি একে হঠাৎ একদম গোটেইখন নিচিনা হৈ গৈছে তো এইফালে আৰু দেখাই আছোঁ ৰ'বা আমি অলপ আজি এনেই বোলো চাই আহোঁ কি হৈছে মই একদম একো ভিডিঅ' বনাম বুলি ভবা নাই একদম যেনেকৈ আছোঁ তেনেকৈয়ে হেৰি কৰিছোঁ তো দেখাওঁ এবাৰ আমাৰ মৰিগাঁও গছবাৰী তো মানে একদম আমাৰ হোষ্টেলে সোমাব চাগে এতিয়া অকণমান আগত তো মানে কেনেকুৱা মানে বানপানী ৰ'ব দেই মই চব দেখাই আছোঁ আকৌ পেক কৰি পেলাই বানপানী ভাইকি আমি আহোঁতে আমি মৰ্ণিং বেলেগ আছিলে ন এতিয়া কেনেকুৱা হৈ গ'ল ইপাই যাবি মা কেনেকুৱা বানপানী চবফালে পানী পানী বাৰিষাৰে বৰষুণে পিয়ালেহি মনে মনে অভিমানী সপোনতে তুমি মিঠা মিঠা আবেগেৰে দুখেলা মৰমেৰে পলকতে ধুমুহা হৈ না আমি আহি অকণমান আগত পালোহি ফেলেতো ক'বই নালাগে এতিয়া বৰষুণো পৰিছে বৰষুণো পৰিছে অকণ অকণ আমি এতিয়া যাওঁগৈ আৰু এইবোৰ ওলাই আহিছোঁ আচলতে মই আমি মুনমিয়া মাৰি যে ভূঁই ৰুম বুলি ভূঁই ৰুম বুলি আহিছিলোঁ কিন্তু একদম আমাৰ যে বানপানীয়ে হৈ গ'ল গোটেই বানপানী একে বাঢ়ি একে অৱস্থা নাইকিয়া এইফালে এইটো চাইডে এইফালে একদম মোবাইলত ইমান এটা ধৰিব নালাগিলোঁ ৰিয়েলকৈ বেছি ইয়াত দেখিছেনে একদম নদী নিচিনা হৈ আছে একেবাৰে গোটেইখন মানে বৰষুণ পৰিছে এয়া আকৌ বৰষুণ দিলেতো চাগে একদম ৰাস্তা যিটো ফাইনেল ৰাতি ৰাস্তা এইফালে মাছ মাৰি আছে মানুহবোৰে এইখিনি ধেইফালে মাছ ধৰি আছে এইফালে জাল পাতি থৈছে তো একদম কি কেনেকুৱা দেখিছে ৰ'ব দেই মই আকৌ পেক কৰোঁ অকণমান দেখাই আছোঁ তো একো নাই ভিডিঅ'টো হয়তো একদম শ্বৰ্ট ভিডিঅ' হ'ব আৰু বানপানী ভিডিঅ' হয়তো দেখা অ' চাওক কেনেকৈ বাঢ়ি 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 আহি আছে পানীখন মোৰ কেনেকুৱা ফাষ্ট বাঢ়িছে দেখিছেনে বাৰিষাৰে বৰষুণে পিয়ালেহি মনে মনে অভিমানী সপোনতে তুমি বাৰিষাৰে বৰষুণে পিয়ালেহি মই